तो इमान खकत होइस अलप खुआतो कमा हाथी पुआली किमान खाओ आरो तो इमान खिनाइस बता मारिले उड़ी जाबी साबी निजे सूती कपूर पिंधि धर्षण ऊपर आको डांगर डांगर लेक्चार दिए छालीबूरे सरकारी चाकरियाल पाले टपा अंकल हलेओ बिया होइ जायगे सार्टर बुटान तो मारि ल तो क्लीभेज ऊलाय आछे जदि इमाने उलिया बोले मन आछे तने हले एकबार निपिंधिबिए देखा ना अमुकर पुतके किमान नम्बर पाइछे आमार इमान नम्बर हे आनिलि ফেসবুকত এনেকুৱা কমেন্ট আমিও নোপোৱা নহয় এইবোৰ কমেন্ট তেনে সাধাৰণ হলেও এইবোৰ কমেন্টে আমাক মানসিকভাৱে কিমান ক্ৰিয়া কৰে আমি ট্ৰলটো যদি ফান পাবলৈ লওঁ তেতিয়া এটো কোনো ইস্যু নাই মানুহক ম্যানিপুলেট কৰা হয় ট্ৰলিং বুলি ক'লে সাধাৰণতে আমি যি দেখা পাইছোঁ সাধাৰণতে ছ'চিয়েল মিডিয়া প্লেটফৰ্মত যাওঁ কাৰোবাক ঠাট্টা মস্কৰা কৰি পেলাই কিবা ভিডিঅ' বা ফটো তেনেকৈ শ্বেয়াৰ কৰাকে আমি দেখোঁ ইণ্টাৰনেটত কিছুমান ব্যক্তিয়ে আমাক ইচ্ছাকৃতভাৱে তেওঁলোকে কিছুমান কথা লিখি দিয়ে যেনেকৈ ফেচবুক বা ছ'চিয়েল মিডিয়াত লিখে বা কিছুমান কমেণ্ট কৰে যাৰ উদ্দেশ্য হ'ল আমাক আঘাত দিয়া আমাক কষ্ট দিয়া বা তেওঁলোকে কিছুমান পাশৱিক তৃপ্তি পাবলৈ চেষ্টা কৰা ট্ৰলিং আমাৰ বাবে এক সাধাৰণ শব্দৰ দৰে হৈ পৰিছে ইণ্টাৰনেটৰ পৃথিৱীখনত ট্ৰলিং একেবাৰে কমন আজিকালি ইজনে সিজনক লৈ ট্ৰল কৰাটো বা অথবা মিম বনোৱাটো একেবাৰে সাধাৰণ উইকিপিডিয়া অনুসৰি ট্ৰলছ হৈছে এক ভৌতিক জীৱ যিয়ে দলং আৰু গুহাৰ ভিতৰত বাস কৰে ইয়াৰ সন্মুখেৰে যিয়েই পাৰ হৈ যায় সেই জীৱটোকেই ট্ৰলছ নামৰ জীৱটোৱে ধৰি খায় ঠিক সেইদৰে ইণ্টাৰনেটৰ পৃথিৱীখনতো নিজৰ পৰিচয় লুকুৱাই এচাম লোকে ট্ৰলিং কৰে এক আন্ধাৰ কোঠাত বহি মুখাৰ আৰ লৈয়ে যে ট্ৰলিং কৰে এনে নহয় ছ'চিয়েল মিডিয়া অথবা ফেচবুকত সন্মুখ সমৰতো ট্ৰলিং কৰা দেখা পোৱা যায় বৰ্তমান জগতত যিহেতু ইণ্টাৰনেট এটা আমাৰ জীৱনৰ লগত জড়িত এটা ওতঃপ্ৰোতভাৱে জড়িত এটা অংশ গতিকে এনেকুৱা ট্ৰলিংটো খুব বেছিকৈ বাঢ়িছে আৰু তাৰ ফলত মানুহে যথেষ্ট কষ্টৰ সন্মুখীনো হ'বলগীয়া হৈছে ট্ৰলটোৱে মানে বহু ক্ষেত্ৰত এলাউটো কৰে মানুহক এৱাৰো কৰে যেনেকৈ ৰিচেণ্টলি আপোনাৰ লক্ষ্ণৌ এটা কেছ গ'ল মানুহে ভাল হেৰি হিচাপেও লয় আৰু বেয়া হিচাপতো লয় যেনেকৈ ভাল হিচাপত ল'ব গ'লে বহুত মটিভেশ্যন পায় মানুহে আৰু বেয়া হিচাপত যোনে মানে যাৰ ওপৰত হৈছে এতিয়া ট্ৰলটো সিহঁতি ছুচাইড এটেম্প কৰিব খোজে বা তেনেকুৱা কিবা কিছুমানে কৰিও দিয়ে বস্তু এটা মানে নোচোৱাকৈ মানে বস্তুবোৰ নজনাকৈ কমেণ্ট কৰিব নালাগে বেলেগৰ ওপৰত মানে ট্ৰলিংটো বহুত বেয়া বস্তু আইনত কিন্তু ট্ৰলিং বুলি কোনো ধৰণৰ অপৰাধ বা কোনো ধৰণৰ শব্দ এতিয়ালৈকে ডিফাইন কৰা নাই কোনো আইনত উল্লেখ নাই ট্ৰলিঙৰ ওপৰত বহুবাৰ এক্সপিৰিয়েঞ্চ হৈছে বহুবাৰ তেনেকুৱা অভিজ্ঞতা আছে মোৰ যে এনেকুৱা হৈছে যে কেতিয়াবা এখন সাধাৰণ ফটো আপলোড কৰিছোঁ ফেচবুকত আৰু হয়তো 20টা খুব সুন্দৰ সুন্দৰ কমেণ্ট আহিছে কিন্তু কোনোবা এজনে হয়তো সেই ফটোখনৰ সৈতে জড়িত নহ'বও পাৰে তেওঁ এটা অস্বাভাৱিক ধৰণে আক্ৰমণ কৰি দিছে খুব নেতিবাচক কিবা এটা কথা কৈছে আচলতে মোক উচতাবলৈ কোৱা হৈছে বা মোক আঘাত দিবলৈ কোৱা হৈছে ট্ৰল এনেকুৱা লেভেলত যাব নালাগে যিটো লেভেলত মানুহৰ মানে চেণ্টিমেণ্ট হাৰ্ট হয় ৰিলিজিয়াছ ট্ৰল হ'ব নালাগে যাৰ দ্বাৰা মানুহ মানে কাৰোবাৰ চেণ্টিমেণ্ট হাৰ্ট হয় নাইবা এৱেৰনেছটো কম হয় কোনো ধৰণৰ আতিগুৰি নোহোৱাকৈও কিছুমান ব্যক্তিয়ে আক্ৰমণ কৰে নেতিবাচক কথা কয় আৰু আক্ৰমণবিলাক কিন্তু ব্যক্তিগত স্তৰত কৰে ডিপেণ্ড কৰে ট্ৰলটো কি ধৰণে কৰা হৈছে কণ্টেণ্টটো কেনেকুৱা ধৰণৰ হৈছে যদি তাত অলপ কাৰোবাক কমিউনিয়েল ধৰা অলপ তেনেকুৱা ধৰণৰ বা ছেক্সুৱেল বা পৰ্ণগ্ৰাফী তেনেকুৱা যদি কণ্টেণ্ট কিবা আহে তো আই পি চিৰ ছেকশ্যন আছে দুই এটা আৰু লগতে সাধাৰণতে আই টি এক্টৰ যিটো ছেকশ্যন আছে আই টি এক্টে সাধাৰণতে কভাৰ কৰে যোনবিলাক ট্ৰেণ্ডিং চলি থাকে সেইবিলাক বস্তুখিনি আগত নিজে ইনফৰ্মেশ্যনখিনি ওলাই ল'ব লাগে যিহেতু কিহৰ কাৰণে চলিছে যিসকলে ট্ৰলিং কৰে তেওঁলোকক এটা কোৱা হয় যে ডাৰ্ক ট্ৰায়েড বা ডাৰ্ক টেট্ৰাড বুলি এটা কথা শব্দ এটা আছে এতিয়ালৈকেতো মোৰ ব্যক্তিগতভাৱে তেনেকুৱা ধৰণৰ কোনো কেছ পোৱা নাই ট্ৰলিঙৰ ওপৰত আৰু এতিয়ালৈকে শুনাও নাই ট্ৰলিঙৰ ওপৰত কিন্তু এনেই চাইবাৰ ক্ৰাইম সচৰাচৰ যিবিলাক ঘটি থাকে তো তেনেকুৱাবিলাক আমি দেখা পাইছোঁ বাৰু মানুহবিলাকৰ কেতিয়াবা এণ্টি ছ'চিয়েল পাৰ্চনেলিটি ডিজৰ্ডাৰ বা চাইক'পেথী থাকে তাৰ অৰ্থ হ'ল তেনেকুৱা ব্যক্তিসকলে লোকৰ দুখ কষ্ট বুজিব নোৱাৰে আৰু তেওঁলোকৰ গ্লানীবোধ নাথাকে ছেডিজম বা ছেডিষ্ট হয় তেওঁলোক ইতিমধ্যে মই কৈছোঁৱে যে আনৰ দুখ দেখিলে তেওঁলোকে সুখ আৰু শান্তি পায় তৃতীয় এক প্ৰকাৰৰ মানসিক অৱস্থা দেখা যায় ট্ৰলাৰ্ছবিলাকৰ ক্ষেত্ৰত যাক আমি কওঁ নাৰ্চিছিজম নাৰ্চিছিজম অৰ্থাৎ তেওঁলোকে নিজকে খুব ভাল পায় আত্মকেন্দ্ৰিক আৰু তেওঁলোকে নিজৰ বাহিৰে আন কাৰো কথাই বুজি নাপায় আৰু লোকক কষ্ট দি দুখ দি তেওঁলোকে নিজকে নিজৰ যেন আত্মসন্মানবোধটো তেওঁলোকে বঢ়াব পাৰিছে তেওঁলোকে এটা উচাত্মিকা বোধ বুলি আমি ক'ব পাৰোঁ চুপিৰিয়ৰিটি কমপ্লেক্সত ভোগে
তেওঁলোকৰ এটা নিৰ্দিষ্ট উদ্দেশ্য থাকে আৰু তেওঁলোকৰ কিছুমান পৰিকল্পনা থাকে। তেওঁলোকে পৰিকল্পিতভাৱে ট্ৰলিং কৰে। যিসকল হেবিচুৱেল ট্ৰলাৰ্ছ তেওঁলোকৰ কিন্তু এটা মানসিক এটা সমস্যা থাকে, ব্যক্তিত্ব গঠনৰ আখোৱা থাকে আৰু তেওঁলোকে ভাবি চিন্তি জানি শুনি দ্বিতীয়জনক ক্ষতি কৰিবৰ কাৰণে তেওঁলোকে এনেকুৱা কামত লিপ্ত হয়।